Friends, we have been getting acquainted with official languages in 8th schedule of the constitution under Bhasha Sangam program. Today is the turn of Assamese language. Now I shall speak 5 sentences in English and Hindi, and Ali sir will translate it into Assamese language. So you all are requested to follow him. In English we say hello, in Hindi we say namaskar, in Assamese we say namaskar. In English we say what is your name, in Hindi we say aapka naam kya hai, in Assamese we say apunar naam ki. In English we say my name is Lakshmi, in Hindi we say mera naam Lakshmi hai. In Assamese we say apunar naam ki, mor naam Lakshmi. In Assamese we say mor naam Lakshmi. In English we say how are you, in Hindi we say aap kaise hai. In Assamese we say apuni kene ase. In English we say I am fine, in Hindi we say main theek hu. In Assamese we say moi bhale asu. Etia moi apnalogo khom logot dukha kotha maraniyo khulmaniyo adhyaksha mahoday usor apnalogo usor kisuman kotha akhomor bisoy kobo bisarisu. Akhom shobdo tu sanskrit shobdo asama jar ortho hol ekota aru unity. যোনটো আমাৰ অসমীয়া ভাষাটো সংস্কৃত শব্দৰ পৰা লোৱা হৈছে আৰু ইণ্ডো আৰিয়ানৰ পৰা লোৱা হৈছে, য'ত অসমৰ মানে প্ৰাকৃতিক সৌন্দৰ্য বুলি আমি ক'ব পাৰোঁ, যাত বিভিন্ন ধৰণৰ সংস্কৃতি আৰু আমাৰ কলা তাত জড়িত আছে। আমাৰ সংবিধানত 22টা ভাষা আছে, 22টা ভাষাৰ ভিতৰতে আমি অসম শব্দ অসমীয়া ভাষাটো 24 অক্টোবৰ 1960 চনত আমাৰ ভাৰতত সংযুক্ত হৈছে। এতিয়া মই আপোনালোকৰ সন্মুখত মাষ্টাৰ শ্ৰক সুৰাঞ্চিক ক'ব বিচাৰিছোঁ, তেখেত ইয়াত আহিব আৰু অসমীয়া ভাষাৰে কিছুমান কথা অসমৰ বিষয়ে ক'ব। মাষ্টাৰ শ্ৰক সুৰাঞ্চি, এতিয়া মই আপোনালোকৰ সন্মুখত অসমৰ বিষয়ে কিছুমান কথা অতি চমুকৈ ক'ব বিচাৰিছোঁ। অসম ভাৰতবৰ্ষৰ উত্তৰ পূৰ্বাঞ্চলিকৰ এখন ৰাজ্য, যে প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ। অসমৰ বিশ্বৰ চবৰীয়া দেশ আৰু ৰাজ্যসমূহ হ'ল ভূটান, বাংলাদেশ, অৰুণাচল প্ৰদেশ, নাগালেণ্ড, মণিপুৰ, মেঘালয়, ত্ৰিপুৰা। অসমৰ চাহ বিশ্ববিখ্যাত। ইয়ে চাহ খেতি, মুগাপাট আদি ৰূপায়ণ কৰা হয়। অসমত ৰাষ্ট্ৰীয় উদ্যান যেনে কাজিৰঙা আৰু মানস ৰাষ্ট্ৰীয় উদ্যান, য'ত হেঙ্গীয়া গড়, বনৰীয়া মহ, বাঘ, হৰিণী আৰু বিভিন্ন ধৰণৰ বনৰীয়া চৰাই চিৰিকটি পোৱা যায়। বনজ সম্পদত অসম অতুলনীয় আৰু বিভিন্ন ধৰণৰ গছ গছনি যেনে শাল, চেগম, চন্দন আদি পোৱা যায়। অসমত প্ৰচুৰ পৰিমাণ বৰষুণ হয়। বৰষুণৰ লগে লগে সম্পূৰ্ণ সেউজীয়া হৈ উঠি গোটেই দেশ কোন মনোৰম সেউজীয়া ৰূপেৰে সজাই বিতপন কৰি তোলে। বেছি বৰষুণৰ ফলে অসম বানপানী হয়। অসমৰ আটাইতকৈ ডাঙৰ নদী হ'ল ব্ৰহ্মপুত্ৰ আৰু বৰাক নদী। বৰ্তমান অসমত 33টা জিলা আছে। অসমৰ ৰাজধানী দিছপুৰ, চহৰ গুৱাহাটী। শিক্ষাৰ হাৰ 72.19%। অসমত নাচ বিহু, জন্তু, এহিঙীয়া গড়, পক্ষী, বাঘা পতিহা, মাতৃভাষা অসমীয়া। অসমত মুখ্যমন্ত্ৰী হ'ল সৰ্বানন্দ সোণোৱাল। আয়াতেই সামৰণি মাৰিলোঁ। ধন্যবাদ।